দেউতা, আমাৰ অহা ইমান সময় হ'ল, চাহ পানী খাই উঠিলোঁ, কি কথা আলোচনা কৰিবলৈ মাতিছিলা কোৱা আকৌ। দেউতা, আপোনালোকে জানে মই কিমান বিজি থাকোঁ, তথাপিতো আপোনালোকে খবৰ দিয়াৰ কাৰণে মই অফিচৰ পৰা ছুটি লৈ আহিব লগা হৈছে, সেইকাৰণে এনেই সময় নেখেদাই কি কথা আলোচনা কৰিবলৈ মাতিছিল কওক। জানো জানো জোঁৱাই, তুমি বহুত ব্যস্ত মানুহ, তোমাৰ বহুত কাম থাকে, কাম নাথাকিবনো কিয়, ইমানবোৰ সা সম্পত্তি ধন টকা পইচা চম্ভালি ৰখাটোও টান দিয়াচোন। মই তোমালোকৰ সময় নষ্ট নকৰোঁ, মই মানে তোমালোকক এটা আলোচনা কৰিবলৈ মাতিছিলোঁ, আৰু সেইটো হৈছে। দেউতা অকণমান ৰ'বাচোন, খৰুবা আৰু খৰুবিন্দকো মাতি পঠাইছিলোঁ, সিহঁতে চাগে আহি আছে, তুমি অকণমান ৰখাচোন, সিহঁত আহিলে একেলগে কবা কথা খাৰ। কি, সিহঁতক আকৌ কোনে খবৰ দিলে, সেই ভিক্ষাৰীহালক কেলে মাতিব লাগে তই। তাই মোৰ কথা নুশুনাকৈ সেই ভিক্ষাৰীটোৰ লগত বিয়া হৈ গ'ল, ডাঙৰ ভিনীয়েক হিচাপে মোৰ কথা তাই শুনিছিল নে, মই অহাৰ অৱস্থাত তাইক এইখন ঘৰলৈ কেলে মাতিলি হা। যদি সেই ভিক্ষাৰীহালকে মাতিবলৈ মন আছিল তেনেহ'লে আমাক কেলে খবৰ দিছিলি, আমি নাহিলোঁ হয় নহয়। জোঁৱাই ৰ'বাচোন, তুমি খং নকৰিবা ৰ'বা। ভিন্দু, আপুনিনো কেলে খং কৰিছে, তাই ভিক্ষাৰী হ'লেও তাই এইখন ঘৰ ছোৱালী নহয় জানো, আহক দিয়ক তাইও। তাকেইতো কৈছোঁ, তাইক যদি মাতিবলৈ মন আছিল তাইকে মাতিব লাগিছিল, মোক কেলে মাতিব লাগে। অ জোঁৱাই, তুমি খং নকৰিবা বুজিছা, এইজনে মাতিয়ে পালে, কিনো কৰিম এতিয়া, আহক দিয়া আৰু। মা দেউতা তোমালোক ইয়াতে আছা চব, আমি পালোহি দিয়া, আহ মাজনী ভিতৰলৈ আহ, জোঁৱাই আহা ভিতৰলৈ আহা, আজি তাৰমানে বা ভিন্দু আহিছে। অ'লা তোৰ ভালনে, কিমান সময়ত পালিহি, মোৰ কেলে বেয়া হ'ব, মোৰ বেয়া হোৱাৰ কথাই আহি নপৰে বুজিছ, মই তোৰ নিচিনা দুখীয়া মানুহৰ ঘৰত বেয়া হোৱা নাই নহয়, মোৰ খবৰ বেয়া হ'বলৈ, আৰু মই দেৰিকৈ পাবহি কাৰণে মোৰ ঘৰত গাড়ী ঘোঁৰা নোহোৱা হৈ থকা নাই নহয়। অ মই আকৌ পাহৰিয়ে গৈছিলোঁ, ধনী মানুহৰ একো দুখ নাথাকে ন বা, ভালেই হৈছে তই সুখত থকা দেখি মোৰ ভাল লাগিছে। অ মালা এইপিনে আছোন, এই মোনাখন লৈ যাহি, ইয়াত মই ঘৰত কৰা শাক পাচলি লৈ আহিছোঁ, ঔটেঙাও লৈ আহিছোঁ, আৰু ঘৰৰ সৰিয়হৰ মিঠাতেল অকণো লৈ আহিছোঁ, লৈ যাহি। কপাল আৰু দেই মানুহৰ কপাল, মাজু তই দেখোন নিজে চাই চিন্তিয়ে বিয়া হৈছিলি, আৰু তোৰ গিৰিয়েৰে জ্ঞান দেখিছ, শহুৰেকৰ ঘৰলৈ আহিছে, ঘৰত কৰা শাক পাচলি লৈ আহিছে, সেয়া মানুহে আলহী ঘৰলৈ আনে নেকি, দামী দামী মিঠাই আনিব লাগে আকৌ, সেইটো জ্ঞান নাই তোৰ গিৰিয়েৰৰ। এৰা মই ইয়াত বহুত অশান্তি পাইছোঁ, ব'লা ভিতৰলৈ যাওঁ আমি। মই জানিছিলোৱে আমাক অশান্তি কৰিবলৈ কি ইহঁত আহিছে, অ মাজু তোৰনো অকণো জ্ঞান নাই নে, সেই সৰু ছোৱালীজনীয়ে তোক মাতি পঠালে বুলি তই দৌৰি আহিলি ঘৰলৈ, এবাৰ মাক ফোন কৰি সুধি ল'ব নোৱাৰিলি, ঘৰত কোন আহিব কি কৰিব কি কথা আলোচনা কৰিব লাগে এবাৰ সুধিবলৈ আহিব নোৱাৰ, তহঁত আহিবি বুলি জনা হয় আমি কেতিয়াও নাহিলোঁ হয় নহয়, তহঁত নহাৰ দিন এটাত আমি আহিলোঁ হয়। মা দেউতা আমি অহাৰ কাৰণে তোমালোকৰ যদি কিবা সমস্যা হৈছে তেনেহ'লে আমি যাওঁ কৈ দিয়া। হাৰি কি কথা কৈছ তই এইবোৰ মাজুবা, তই অহাৰ কাৰণে আমাৰ কিয় সমস্যা হ'ব, কাৰ কি সমস্যা হোৱা দেখিলি, আহ ভিতৰলৈ আহ। মই মতাৰ কাৰণে মাজুবা আৰু ভিন্দুই বহুত কষ্ট কৰি বহুত দূৰৰ পৰা আহিছে, আৰু মাজুবাহঁতে কষ্ট পোৱাটো মই একেবাৰে নিবিচাৰোঁ, মাজুবা আহ ভিতৰলৈ আহ, তই অকণমান কাপোৰ কানি খলাই মুখ হাতখিনি ধুই ফ্ৰেছ হৈ লহি, মাজু ভিন্দু আপুনি আহক, মই আপোনালোকৰ কাৰণে চাহ বহাওঁগৈ, আহক ভিতৰলৈ আহক। মা দেউতা মই কিন্তু নিজকে বহুত অপমানিত ফিল কৰিছোঁ। নাই নাই জোঁৱাই তুমি তেনেকৈ নাভাবিবা, তুমি এইখন ঘৰ ডাঙৰ জোঁৱাই, তাতে আকৌ মই তোমাক চিলেক্ট কৰিছোঁ, এইখন ঘৰত তোমাক অপমান কৰিবলৈ কাৰো ইমান সাহস নাই বুজিছা, কোনোবা যদি অপমান হ'ব লগা আছে তেনেহ'লে মাজু জোঁৱাই অপমান হ'ব, সেই ভিক্ষাৰীটোৰ কি আছে, তাতে আকৌ তাই নিজে নিজে পচন্দ কৰিছে সেইটোক, ময়ো পচন্দ কৰি বিয়া দিয়া নাই, যদি অপমান হ'ব লগা আছে সিহে হ'ব, তুমি নহয় বুজিছা। অ মাজনী জোঁৱাই এইবোৰ এতিয়া বাদ দে আৰু, যি হ'ল হ'ল, যা তহঁতে ৰুমলৈকে যা, অকণমান আৰামকৈ লগৈ যা, ময়ো পাকঘৰলৈকে যাওঁ, ভাতত জুই দিওঁগৈ, এতিয়া আকৌ মানুহ বেছি হ'ল নহয়, বেছিকৈ ৰান্ধিব লাগিব, সোনকালৰ পৰা জুই দিলেহে হ'বগৈ। মাৰাই ঠিকে কৈছে মাজনী, যা অকণমান আৰাম কৰগৈ, জোঁৱাই তুমি একো সংকোচ কৰি নাথাকিবা, এইখন ঘৰত মোৰ পিছতে তোমাৰ অধিকাৰ বুজিছা, সেইকাৰণেতো এতিয়ালৈকে এইখন ঘৰত আছোঁ, এনেই হোৱা হয় মই এইখন ঘৰত খোজ দিবলৈ নাহিলোঁ হয়। মাজুবা আৰু মাজুভিন্দৰ লগত ইমান কথা নাই, সিহঁতক কিবা এটা কথা ক'লে সিহঁতে মোক ভাল হ'লেও বুজাই দিব আৰু বেয়া হ'লেও বুজাই দিব, সিহঁতৰ লগত ইমান কথা নাই, কিন্তু এই ডাঙৰ ভিন্দু ডাঙৰ বাজনীহে কিয় এনেকুৱা জানো, সিহঁতৰ লগতহে এবাৰ কথা পাতিব লাগিছিল, এতিয়া সিহঁত ৰুমতে আছে চাগে, ডাঙৰ ভিন্দু আৰু ডাঙৰ বাজৰ পৰা আহোঁগৈ, সিহঁতক কথাটো আগতীয়াকৈ অকণমান বুজাই থ'লে পাছত সিহঁতে একো আউল নেদেখাব চাগে। ডাঙৰ ভিন্দু আপুনি অকলে অকলে বহি আছে, বা ক'লৈ গ'ল, বাৰে এনে মোক ক'ত মৰম কৰে মোৰ লগত থাকিবলৈ, আছেগৈ চাকি ক'ৰবাত, অকলে অকলে ব'ৰ হৈ গৈছিলোঁ, তই আহিলে ভালেই হ'ল, আহচোন মোৰ ওচৰতে বহিয়া। নালাগে দিয়ক ভিন্দু মই ইয়াতে ঠিকে আছোঁ। তাত থিয় হৈ হৈ কেনেকৈ ঠিকে আছ আকৌ, আহচোন মোৰ ওচৰতে বহি দুটামান কথা পাতোঁ, অকণমান মৰম কৰোঁ, ভিনীয়ে খুলিয়ালি আকৌ মৰম এয়াই আৰু, আৰুনো কি। নালাগে দিয়ক ভিন্দু মই নবহোঁ, মই আপোনাক কথা এটাহে ক'বলৈ আহিছিলোঁ। এই তাৰ লাজটো চোৱা, ভিনীয়েকলৈও কোনোবাই এনেকৈ লাজ কৰেনে, আছো না মোৰ ওচৰতে বহি আহ।
ভিন্দু, এই আপনি কি কৰিছে? মই বৰ কষ্ট পাইছো হাতখনত, এই দিয়কচোন, মোক এই দিয়ক। ডাঙৰ ভিনীয়ে তোক কিমান ভাল পায়, কিমান মৰম কৰে তই আজিলৈকে বুজিয়ে পোৱা নাই। আচোন মোৰ ওচৰতে বহি অকণমান মৰম কৰোঁ, অকণমান কথা পাতোঁ। কি লাগিব, মোবাইল এটা লাগিবনে কি লাগিব ক মোক, মই তোক সব দিম ক। কি হৈছে এইবোৰ, ইয়াত এইবোৰ কি চিন চলি আছে? মালা, তই কি কৰি আছ, ভিনীয়ৰ সৈতে কি কৰি আছ? তুমি ভুল বুজিছা, তাই আচলতে মোক কিবা এটা কথাহে ক'বলৈ আহিছিল। তোক মই কোৱা নাছিলো হা, ভিনীয়ে অকলে থাকিলে ভিনীয়ৰ ওচৰলৈ নাহিবি, অকলে থাকিলে ভিনীয়ৰ লগত একো কথা নাপাতিবি, মই কৈছিলো নে নাই? তই কি কথা ক'লে নুশুনা মানে? যা ইয়াৰ পৰা, যা মাৰ লগত কাম কৰ, যা। থাকক দিয়া, তাই থাকিলে কি হয়নো, দুটা কথাহে পাতিম, এতিয়াতো তুমিও আছা, থাকক দিয়া তাই আমাৰ ওচৰতে। একদম মনে মনে থাকা, মোৰ আগত কথা নক'বা। ঐ তই কি চাই আছ, যা ইয়াৰ পৰা। হ'ব দে, মই যাওঁগৈ, মই তহঁতৰ লগত কিবা এটা কথাহে পাতিবলৈ আহিছিলোঁ, তহঁতে যেতিয়া মোক এনেকুৱা কৰিলি, নাপাতো তহঁতৰ গোটেই কথা। যা বুলি কৈছিল হয়, যা ইয়াৰ পৰা। আৰু তুমি তুমি মানে ছোৱালী মানুহ দেখিলে চুপতি মাৰিবলৈ আৰম্ভ কৰি দিয়া, এইজনী যে সেই ছোৱালী নহয়, এইজনী তোমাৰ খোল খালি, সেইটো কথা মনত ৰাখিবা। শুনা না, তুমি মোক মিছাতে ভুল বুজি চাওঁ, মই সেইটো দৃষ্টিৰে তোমাৰ বাহিৰে বেলেগ কাকো নাচাওঁ। জানো সেইটো দৃষ্টিৰে কিমান ছোৱালীক চাই থৈছা মই সকলো জানো। তোমাৰ যদি চৰিত্ৰ ভাল হ'ল হয় তাইৰ লগত মই কথা পাতিবলৈ তোমাক এৰি দিলোঁ হয়, কিন্তু তোমাৰ চৰিত্ৰ বেয়া নহয় তাইক মই এনেকৈ অকলশৰে তোমাৰ লগত কেতিয়াও এৰিব নোৱাৰোঁ। আজি মই পালোহি কাৰণেহে, নহ'লেতো তুমি চাগে তাইক বেলেগ কিবাই কৰিলা হয়। এহ কথা ক'বলৈ আহিছে, মোৰ কথা বৰ জানে তাই। মাজুবা কি কৰিছ? আৰে মালা, তুমি আহিলে ভালেই কৰিলা, আহা আহা, আমি আচলতে তোমাৰ কথাকে পাতি আছিলোঁ, আহা। ভণ্টি তই আহিলি ভালেই কৰিলি, আহ ভিনীয়ৰ লগত বহি অকণমান সময় কথা পাত, মই চাহ তিনিকাপ বনাই আনোগৈ, তিনিজনে বহি ধুনীয়াকৈ খাম, নহ'লে আকৌ ভিনীয়ে অকলে অকলে বৰ হৈ যাব নহয়। তুমি আকৌ ক'লৈ যোৱা, মইনো মণিৰ লগত বহি কি কথা পাতি থাকিম, তিনিজনে ধুনীয়াকৈ বহি কথা পাতিলেহে ভাল লাগিব, তুমি ক'লে গৈ তাইৰ লগত মই কি কথা পাতিম? আহ তুমি মানে অকণমান বেছি, তাইৰ লগত অকণমান সময় বহি কথা পাতিলে কি হয়নো, মই চাহ তিনিকাপে বনাই আনিবলৈ যাওঁ, ক'লৈকো নাযাওঁ নহয়। হৰি, ডাঙৰ বাই দেখোন ভিনদৰ ওচৰলৈ অকলে যাবলৈকে নিদিয়ে, অকলে ভিনদৰ ওচৰত যোৱা দেখিলে ডাঙৰ বাই গালি পাৰে, আৰু মাজু বাই ভিনদৰ লগত মোক থৈ যাব বিচাৰিছে, ভিনদৰ লগত বহি কথা পাতিবলৈ দিছে। বাহ, মাজুবা আৰু ভিনদ কিমান ধুনীয়া। তোমাৰ মানে কি, মই ভণ্টিজনীৰ লগত অকণমান সময় অকলে বহি কথা পাতিবলৈ লাজ লাগে নেকি, কি যে হ'ব নহয়, তুমি মানে কেতিয়াও সলনি নোহোৱা। মালা কি জাননে, তোৰ ভিনীয়ে কেনেকুৱা জান, তোৰ ভিনীয়ে মোক ভাল পোৱা দিন ধৰি আজিলৈকে বেলেগ ছোৱালী পিনে চকু তলিও চোৱা নাই। মতা মানুহ কিবা এনেকুৱা হয় নেকি কচোন? মাজুবাই যে কি কওঁ নহয়, সকলো ছোৱালীয়ে এনেকুৱা এজন পুৰুষেই বিচাৰে দেখোন। মানুহ ইমান ভালো হ'ব নালাগে বুজিছ, মই যে ভিনীয়ক খং কৰোঁ মোৰ একেবাৰে ভাল নালাগে, এদিনো মোৰ লগত কাজিয়া নকৰে জাননে, সেনেকুৱাহে নেকি? আচ্ছা বাবা ঠিক আছে, মই যদি বেলেগ ছোৱালী পেলে নোচোৱাটোৱে তোমাৰ কাৰণে জগৰ, মই চাম আজিৰ পৰা মই বেলেগ ছোৱালীৰ লগতে বেছিকৈ কথা পাতিম আৰু তোমাৰ লগত কাজিয়া কৰিম, ঠিক আছে? সেইটোতো তুমি মোৰ লগত কৰিব বিচাৰিলে কৰিব নোৱাৰা জানানে, কাৰণ তোমাৰ চৰিত্ৰটো তেনেকুৱা নহয়। তুমি মালাৰ সৈতে কথা পাতা, মই চাহ বনাই আনোগৈ। মালা তই বহ, ভিনীয়ৰ সৈতে কথা পাত, মই চাহ বনাই আনোগৈ, গোটেই তিনিজনে বহি চাহ খাম, হ'ব? ঠিক আছে বা। ভিনদু থিয় হৈ আছে কিয়, বহক আকৌ, আৰু মই জানো আপুনি বেয়া হ'বলৈ বিচাৰিলে বেয়া হ'ব নোৱাৰে। বাৰু তোমালোক সকলোৱে মোৰ কথা জানা বুলি গম পালোঁ, কিন্তু মোক এটা কথা কোৱাচোন, তুমি যে মনে মনে পচন্দ কৰি থৈছা ল'ৰাজন, আমাৰ ভনীজয়, ভনীজয় মোৰ দৰে নে বেলেগৰ দৰে? ভিনদু তেওঁ একেবাৰে আপোনাৰ দৰে, মোৰ বাহিৰে বেলেগ ছোৱালী কাকো নাচায়, কিন্তু মই এটা টেনশ্যনতে আছোঁ ভিনদু। কি টেনশ্যন হৈছেনো, মোৰ আগত কোৱাচোন। আচলতে ভিনদু, ডাঙৰ ভিনদু আৰু দেউতাই মই পচন্দ কৰা ল'ৰাজনক পচন্দ কৰিবনে নকৰে সেইটোহে বুজি পোৱা নাই। ল'ৰাটো যদি ভাল, তুমিও যদি তাক পচন্দ কৰিছা, তেনেহ'লে কিবা এটা নহয় কিবা এটা ব্যৱস্থা কৰি হ'লেও তোমালোকৰ বিয়াখন পাতিয়ে দিব লাগিব। তেওঁ বহুত ভাল ভিনদু, তেওঁ চহৰলৈ গৈছে চাকৰি পৰীক্ষা দিবলৈ, আৰু ভিনদু ইকনমিক্সত মেজৰ লৈ বিএ পাছ কৰিছে, এমএ পাছো কৰিছে, তেওঁ বহুত চোকা ভিনদু। যদি ল'ৰাটো ইমান ভাল, তেনেহ'লে তুমি এটা কাম কৰিবাচোন, মই তোমাক এখন কাৰ্ড দিম, কাৰ্ডখন তুমি তাক দিবা, আৰু কাগজ পাতিখিনি লৈ যিমান যি ডকুমেণ্টছ আছে সকলো লৈ সেই ঠিকনাটোলৈ যাবলৈ দিবা, চাওঁচোন বাৰু কিবা এটা ব্যৱস্থা হয় কিজানি। ঠিক আছে ভিনদু, দি দিম বাৰু। পিছত তাৰ কথা বাৰু গম পালোঁ, তোমাৰ কথা কোৱাচোন, তোমাৰ পঢ়া শুনা কেনে চলিছে? ভাল ভিনদু, মোৰ ভালেই চলি আছে। বাকী কোৱা, বাকী খবৰ খাতি কেনেকুৱা? ঐ ক'লৈ যাওঁ? ক'লৈকো নাযাওঁ ভিনদু, এনেই আহিছোঁ। বাৰু এটা কাম কৰচোন, তোৰ তাত যদি চিগাৰেট আছে এটা জ্বলাচোন, চিগাৰেট এটা খাবলৈ বৰ মন কৰিছে। নাই মোৰ তাত নাই, মানে মই চিগাৰেট নাখাওঁ নহয়। খাবিনো ক'ৰ পৰা, তহঁতৰ নিচিনা দুখীয়া মানুহে ভাতকেইটা যোগাৰ কৰোঁতেই যায়, চিগাৰেটনো ক'ৰ পৰা খাবি? আচলতে ভিনদু চিগাৰেট খোৱাটো বেয়া কথা, চিগাৰেট স্বাস্থ্যৰ কাৰণেও ক্ষতিকাৰক, কেঞ্চাৰ বেমাৰ হয়। কি কথা ক, স্বাস্থ্যৰ কাৰণে চিগাৰেটহে ক্ষতিকাৰক নে, অতোৱা বস্তু খালোঁ আজিলৈকে একো ক্ষতি নহ'ল, সাধাৰণ চিগাৰেটে মোক কি ক্ষতি কৰিব? ঠিক আছে ভিনদু, আপুনি বহক, মই অকণমান আগৰ পৰা আহোঁ। ৰবিচোন ক'তনো যাওঁ যাওঁ কৈ থাকক,
মোৰ দৰে মানুহ এজনে যে আচলতে তোৰ লগত কথা পাতিছোঁ, এইটো তোৰ কাৰণে কপাল, বুজিছ? আৰু কথা অকণমান ভালদৰে কবি, বুজিছ? তই জান নে নাজানো তই যে মোতকৈ সৰু? জানো বিন্দু, আপোনাতকৈ যে মই সম্বন্ধত সৰু সেইটো কথা জানো। অঁ জানো, যদি সেইটো কথা মনত সোমোৱাই ৰাখিবি, বুজিছ? আৰু এইখন ঘৰত তোক কোনেও মাতা নাই, সেই সৰু ছোৱালীজনীৰ কথাতে উঠি আহিছ তহঁত দুইটা। আৰু আহিছ যদি আহিছ, ডাঙৰক সন্মান কৰি চলিবি, ডাঙৰ কথা মানি চলিবি এইখন ঘৰত, বুজিছ? আৰু এটা কথা, মোৰ শহুৰে মোক ডাঙৰ জয়া বুলি বহুত মানে আৰু তোক অকণো নামানে, সেইকাৰণে শহু আৰু মই কিবা এটা সিদ্ধান্ত ল'লে তোৰ মাজত নোসোমাবি, বুজিছ? আচ্ছা ঠিক আছে বিন্দু, মোৰ মাজু কুৰখালীজনীক যেনে তেনে ভুলাই মেলি তই নিলি আৰু এতিয়া অভাৱী জীৱন এটা দিছ। আৰু আছে সৰু কুৰখালীজনী, সৰু কুৰখালীজনীৰ কাৰণে আমি যিটো ল'ৰা চাম তাই সেইটো ল'ৰাৰ লগতে বিয়া হ'ব লাগিব, ইয়াৰ মাজত যাতে তই মাত নিদিয়। নিদিওঁ বিন্দু, মই একো মাত নিদিওঁ, আপোনালোকে তাইৰ লগত যদি উচিত বিচাৰ কৰে মই তেতিয়াহ'লে মনে মনেই থাকিম, কিন্তু এটা কথা মনত ৰাখিব, তাইৰ লগত অন্যায় হোৱাটো মই কেতিয়াও নিবিচাৰোঁ। মাজু, মই তোক কিমানবাৰ কৈছিলোঁ ইয়াৰ সৈতে বিয়া হ'বলৈ নালাগে, তই বহুত কষ্ট পাবি, কিন্তু তই মোৰ কথা নুশুনিলি, এতিয়া পাইছনে? এতিয়া তোৰ এই অৱস্থা কিয় কচোন? অবা সেইবোৰ বাদ দিয়া আৰু, এতিয়া মই এওঁৰ লগত বহুত সুখত আছোঁ। হা, সুখত আছে, নাম ৰাখিছে আকৌ ৰাজা, কোনো ৰাজ পৰিবাৰ নাই, কোনো ৰাজ্য নাই, নামটো হ'লেই হ'ব। তই যে পিন্ধিছ এই কাপোৰযোৰ, এই কাপোৰযোৰ কিমান দাম হ'ব বুলি ভাবিছ? মাত্ৰ 400 টকা হ'ব। এনেকুৱা কাপোৰ মই অলপ দিনৰ আগতে আমাৰ ঘৰত কাম কৰা মানুহজনীক কিনি দিছোঁ, আৰু মোৰ কাপোৰযোৰ চাওঁচোন 8000 টকা লৈছে। তোক যদি মই 8000 টকা এটা দিওঁ, তই এনেকুৱা কিমান কাপোৰ ল'ব পাৰিবি কচোন? তই যে পিন্ধিছ এই হাতৰ খাৰুকিযোৰ, এইকেইযোৰ কি সোণৰ নেকি? এইবোৰ আমি সকলো বুজি পাওঁ। আৰু মোৰ নেকলেচডাল চাওঁচোন, এনেকুৱা নেকলেছ প্ৰতিটো মাহতে তোৰ ভিনীয়ে মোক এডাল এডালকৈ আনি দিয়ে, গম পাওঁ? মোৰ ৰুমটো গহনাৰে ভৰি আছে, মোৰ ডিঙিত থকা নেকলেচডাল 5 ভৰি খুন আছে, তোৰ গিৰিয়েৰে তোক এনেকুৱা বস্তু দিব পাৰিব? বা তই ধনী ঘৰৰ ল'ৰা পাইছ, সেইকাৰণে এইবোৰ তোৰ তাত থাকিবই আৰু, কাৰণ মই মা দেউতাৰ কথা শুনিছিলোঁ, মা দেউতাৰ কথা মতে বিয়া হোৱাৰ কাৰণে মই ইমান ধনী মানুহৰ ঘৰত বিয়া হ'বলৈ পাৰিলোঁ। আৰু তই প্ৰেম কৰি পাগল হৈ গ'লি, এতিয়া ভিক্ষাৰী ঘৰৰ বোৱাৰী, ময়োতো প্ৰেম কৰিছিলোঁ, প্ৰেম কৰিলোঁ বুলি মই কি পাগল হৈ গৈছিলোঁ নেকি? অঁ, যদি ধনী ঘৰৰ ল'ৰা ভাল পালোঁ হয় তেনেহ'লে তালৈকে গ'লোঁ হয়, কাৰণ সি দুখীয়া আছিল আৰু মা দেউতাহঁতে চোৱা ল'ৰাটো ধনী আছিল, মই সেইকাৰণে মা দেউতাহঁতৰ পচন্দত গ'লোঁ, আজি মোৰ কি নাই সকলো আছে চা। বা তই সেইটো কৰিব পাৰিলি, কিন্তু মই নোৱাৰিলোঁ, বুজিছনে? সেইটোৱে, তই নোৱাৰাৰ কাৰণেই আজি তই দুখীয়া, দুখীয়া ঘৰৰ বোৱাৰী। আচ্ছা বা, তই মোক এটা কথা কচোন, তই যে বিয়াৰ আগত বেলেগ ল'ৰা ভাল পাইছিলি, এইটো কথা তই ভিনদেউৰ আগত কৈছনে? ঐ ঐ, তই মোক পাগল পাইছ নেকি? সেইবোৰ কথা আকৌ ভিনীয়েৰ আগত কিয় ক'ম? মই তোৰ ভিনীয়েৰক কৈছোঁ, তুমিয়ে মোৰ জীৱনৰ প্ৰথমজন পুৰুষ, তোমাৰ আগত মই কোনো পুৰুষৰ লগতে সম্পৰ্ক কৰা নাই, মানবোলো কৰা নাই, সকলো কথা পুৰুষক সঁচা কথা ক'ব নোৱাৰি নহয়। আৰু ভিনদেউ, ভিনদেউৰ কথাবোৰ তোক সঁচা কথা কয় নে নকয়? ভিনদেউ বিয়াৰ আগত পাছত কাৰোবাৰ লগত যে সম্পৰ্ক আছে সেইবোৰ কথা তই জানো নে নাজানো? সেইবোৰ কথা মই কি জানো? সেইটোৱে, জানানে বা, গাড়ী ঘোঁৰা, এই সোণৰ চেইন, ঘৰ দুৱাৰ, এইবোৰ সকলো এটা সময়ত মানুহৰ হ'বই, কষ্ট কৰিলে মানুহে সেইবোৰ নিশ্চয় ঘটিব পাৰিব, কিন্তু কি জান, মোৰ ঘৰত যিটো আছে সেইটো কাৰো ঘৰতে নাই। সেইটো কি আকৌ? সেইটো হৈছে ভালপোৱা আৰু বিশ্বাস, মই মোৰ মানুহজনক যিমান বিশ্বাস কৰোঁ যিমান ভাল পাওঁ, আৰু মোৰ মানুহজনে মোক যিমান ভাল পায় যিমান বিশ্বাস কৰে, সেইখিনি বিশ্বাস ভালপোৱা তহঁতৰ মাজত নাই, ভিনদেউ তোক ভাল নাপায় আৰু তয়ো ভিনদেউক বিশ্বাস নকৰ। তই বিয়া হৈ যোৱা দিন ধৰিয়ে মানুহৰ মুখত শুনিছোঁ ভিনদেউ তোৰ লগত কেনেকুৱা ব্যৱহাৰ কৰে, তাৰপাছত এইকেইদিনটো মই ভালদৰে বুজি পাইছোঁ তোক ভিনদেউ কেনেকুৱা ব্যৱহাৰ কৰে আৰু তই ভিনদেউ কেনেকুৱা ব্যৱহাৰ কৰ। অ' বা, তহঁতে কি কথা পাতি আছ? আমি তোৰ বিয়া কথাকে পাতি আছোঁ, মানুহৰ জীৱনত বিয়া এবাৰে হয়, সেইটো কথা জানো নে নাজানো? তই যিটো লগ ভাল পাইছ একেবাৰে ভাল নহয়, কি দুখীয়া মানুহৰ ঘৰ আৰু একো ইনকামো নাই, তোকতো আমি বাৰে বাৰে বিয়া দিব নোৱাৰোঁ, বাৰে বাৰে বিয়া হোৱা মানুহক মানুহে ক্ষীণ কৰে, বিয়া এবাৰে হ'ব লাগিব, সেইকাৰণে ভাল ল'ৰা এটা চাই বিয়া হ'ব লাগিব। ইনকাম নথকা ল'ৰাৰ লগত বিয়া হ'লে কি অৱস্থা হ'ব সেইটোতো তই সন্মুখত দেখিয়ে আছ, তোৰ মাজু বাইৰে নামটো হৈছে ৰাণী আৰু তাইৰ অৱস্থা হৈ আছে চাকৰণী। শুন, মই যিটো ল'ৰাৰ লগত বিয়া ঠিক কৰিম তই সেইটো ল'ৰাৰ লগতে বিয়া হ'ব লাগিব, আলটো ফাল্টু কথা মনলৈ নানিবি, সেই বেকাৰটোলৈ তই কেতিয়া যাব নোৱাৰ? বিয়া হওঁতেই ছোৱালী মানুহে দেউতাকৰ সম্পত্তি থকা ল'ৰালৈ বিয়া হ'ব লাগে, ইনকাম থকা ল'ৰালৈ বিয়া হ'ব লাগে, নহ'লে জীৱনত বহুত কষ্ট কৰিব লগা হয়। মাজুবা, ডাঙৰ বাই আকৌ কি হ'ল, কিয় ইমান খং কৰিছে? বাদ দে তোৰ ডাঙৰ বাইৰে কথা, তাই আৰু তাইৰ গিৰিয়েকৰ একেটাই কথা, সকলো কথাতে কেৱল খং কৰি থাকে, অকণো হাঁহি ফূৰ্তি নাথাকে। আৰু তই চুলিত অকণমান তেল ল'ব নোৱাৰ, চুলিবোৰ কেনেকুৱা হৈ গৈছে, যাচোন তেলৰ বটলটো লৈ আহ, মই তোৰ চুলিত ধুনীয়াকৈ তেল সানি দিম, চা তই বৰ আৰাম পাবি। ঠিক আছে বা, ৰ মই এতিয়া আনিছোঁ। মা, আপোনাৰ গাটো এতিয়া কেনেকুৱা, ভালনে? আছো আৰু যেনে তেনে, এতিয়া বয়স হৈছে নহয়, ভালে থাকোঁ বুলি ভাবিলেও থাকিব নোৱাৰোঁ, আগবেলা যদি অকণমান ভাল পাওঁ পিছবেলা আকৌ গাটো বেয়া লাগে। মা, বয়স কমেই হওক বা বেছিয়ে হওক অকণমান নিয়ম নীতি মানি চলিব লাগে, নিয়ম নীতি মানি নচলিলে বয়স বেছি হলে বা কম হলেও বেমাৰ হ'বই। সেইটো হয় বাৰু। আৰু দেউতা, দেউতা শৰীৰটো কেনেকুৱা? দেউতাৰনো ক'ত ভালে আছে,
দেখিবলৈহে এটা মানুহ তজগজীয়া হৈ আছে, ভিতৰটো একেবাৰে বেমাৰ আৰু বেমাৰ। তেনেহ'লে এটা কাম কৰো দিয়ক মা, দেউতাক আৰু আপোনাক লৈ এদিন চহৰলৈ যাওঁ, ভাল ডক্টৰ এজনক দেখাই নগৈ। আহিছে আমাক চহৰলৈ নিবলৈ, চহৰলৈ নিওঁ বুলি ক'লে নিব পাৰিবি জানো? দুজন মানুহক চহৰলৈ নিয়া কিমান খৰচ জানো তই? দেউতা, খৰচ পাতিক লৈনো কিয় আপোনালোকে চিন্তা কৰিব লাগে, আমি আছোঁ নহয়। আহিছে আমাক চহৰলৈ নিব, নিজেই ভালদৰে চলিব নোৱাৰে, আমাক আকৌ চহৰলৈ লৈ যায়। মোৰ ছোৱালীজনী বেমাৰ হ'লে ভালদৰে চাবলৈ তোৰ হাতত চাগে পইচা নাই, তই আকৌ আমাক চিকিৎসা কৰ। কি পাৰোঁ কি নোৱাৰোঁ সেইটো আপোনালোক মূৰ্খত গ'লেহে গম পাব। আপোনালোকে দেখোন তাইক নিয়াৰ দিন ধৰি আজিলৈকে মূৰ্খত ভৰিয়ে দিবলৈ যোৱা নাই, মই কেনেকুৱা কি সেইটো এদিন চাই আহিবলৈকে যোৱা নাই। আপোনালোকে দেখোন মোৰ কথা একোৱেই নাজানে। কি পাৰ কি নোৱাৰ সেইটো আমি সকলো জানো, তই যে একো কাম বন নকৰাকৈ মোৰ ছোৱালীজনীক বিয়া কৰাই নিছ, নিবলৈ যে মোৰ ছোৱালীজনীক ইমান কষ্ট দিছ, তোক আমি কেতিয়াও ক্ষমা নকৰোঁ। আগতীয়াকৈ নিজৰ জীৱনটোৰ কথা চিন্তা কৰ বুজিলি, নিজৰ জীৱনটো ভালদৰে চলাবলৈ চেষ্টা কৰ, তাৰ পাছত আমাৰ কথা চিন্তা কৰিবি। আজি দুটা মানুহৰ কাৰণেহে কাইলৈ যদি কেঁচুৱা এটা হয় তাক কেনেকৈ পঢ়া শুনা কৰাবি, তাক কি খুৱাবি তহঁতে? দুখীয়া ঘৰত জন্ম লোৱাটো ডাঙৰ কথা নহয়, তইতো ভালদৰে কাম বন কৰিব পাৰ, ঘৰত শুই বহি নথকাকৈ কাম বন কৰ, অকণমান ইনকাম কৰিবলৈ চেষ্টা কৰ বুজিলি। দেউতা, আপুনি দেখোন খঙে কৰিলে, এনেকৈ খং কৰিলে আপোনাৰ গাটোহে বেয়া লাগিব। মোৰ ছোৱালীজনীক মোক নুসোধাকৈ যেতিয়া পলুৱাই আনিছিলি তেতিয়া তই ভবা নাছিলি মোৰ গাটো বেয়া লাগিব, মোৰ তেতিয়া গা বেয়া হ'ব, মোৰ বেমাৰ হ'ব তেতিয়া তোৰ মনলৈ অহা নাছিল। দেউতা, আপোনাৰ অমতত আপোনাৰ ছোৱালীজনীক মই লৈ গৈছিলোঁ, সেইটো মই ভুল কৰিছিলোঁ, সেইকাৰণে মই ক্ষমাও বিচাৰিছোঁ, মোক ক্ষমা কৰি দিব। কিন্তু এটা কথা স্বীকাৰ কৰিব লাগিব, মই আপোনাৰ ছোৱালীজনীক নিয়াৰ দিন ধৰি আজিলৈকে আপুনি যেনেকৈ তাইক ৰাখিছিল ময়ো তেনেকৈ ৰাখিছোঁ, আজিলৈকে একো দুখ পাবলৈ দিয়া নাই। আপোনালোক দুইজনে মানে কি আৰম্ভ কৰি দিলে, হে ৰজয় মনে মনে থাকা, মই আপুনি মনে মনে থাকক। মা, দেউতা, ভিন্দ, বা ক'ত আছে তহঁতে? এইপিনে আছো, বহুত ডাঙৰ ভাল খবৰ এটা আছে। মা, দেউতা, মই যে কৈছিলোঁ ৰণীৰ কথা, তাৰ চাকৰি হৈ গ'ল, বি কে কোম্পানীৰ মেনেজাৰ পদত চাকৰি হৈছে, তেওঁ আৰু একো অসুবিধা নাই দেউতা, তেওঁক কোম্পানীৰ ফালৰ পৰা গাড়ী এখনো দিছে। মিছা কথাডাল ক'বলৈ আহিছে, বি কে কোম্পানীত চাকৰি পোৱাটো কিমান ডাঙৰ কথা জান তই? মই পাঁচবাৰকৈ ট্ৰাই কৰিলোঁ, এবাৰো কৰিব নোৱাৰিলোঁ বি কে কোম্পানীত চাকৰি, আৰু তই চোৱা ল'ৰাটোৱে এবাৰতেই পাব। কথা কয় নহয় নহয় ডাঙৰ বিন্দু, আপুনি ভুল বুজিছে, মই একো মিছা কথা কোৱা নাই। আজি তিনিদিনমানৰ আগতে মাজু বিন্দুৱে মোক কাৰ্ড এখন দিছিল, সেই কাৰ্ডখন মই ৰণীক দিছিলোঁ, আৰু ৰণীয়ে সেই কাৰ্ডখনৰ এড্ৰেছত গৈ ইণ্টাৰভিউ দিছিল, ইণ্টাৰভিউত পাছ কৰিলে আৰু এতিয়া তাৰ চাকৰিও হৈ গ'ল। অ' তাৰ মানে মই বুজি পালোঁ, দেউতা আপোনাৰ এই মাজু যোৱা ভিক্ষাৰীটোৱে এইখন নাটক ৰচিছে। অ' ৰাজা, তই চাকৰি কাৰ্ড দিয় নেকি? তোৰ দেখোন নিজৰ চাকৰি এটা নাই। বি কে কোম্পানীৰ নামটো শুনিলি বুলিয়ে বি কে কোম্পানী বুলি কৈ নাটকখন ৰচি দিলি, বি কে কোম্পানীৰ বাৰাণ্ডাত গৈ এবাৰ থিয় হৈ পাইছ তই? হৰি, তোমাক ইমান অপমান কৰিছে, তুমি একো মাত নিদিয়া কিয়? মনে মনে থাকাচোন, ভিন্দ কওক আপোনাৰ কি ক'ব লগা আছে কওক। এতিয়া আৰু ক'ব লগা কি কথা আছে, তোৰ এই নাটকখনত কোনো ভুল নাযায় বুজিছ? দেউতা আপুনি ইহঁতৰ কথা নুশুনিব, আমি যিটো ল'ৰা চাই দিম এই বিয়া সেইটোৰ লগতে হ'ব লাগিব। দেউতা যদি আপুনি মোৰ কথা শুনে আপুনি এই মাজু যোৱাই আৰু মাজু যিজনীক গোটেই ঘৰৰ পৰা বাহিৰ কৰি দিয়ক, সিহঁতে এইখন ঘৰত নাটক ৰচিবলৈ আহিছে। ইমানখিনি কথা কৈছে এতিয়াও তুমি মনে মনে থাকিবানে? তুমি যদি একো নোকোৱা মই কম ইহঁতক। ডাঙৰ ভিন্দ, আপুনি যে বাৰে বাৰে কথাই কথাই মোৰ মানুহজনক দুখীয়া বুলি কৈ থাকে, ইনকাম নাই বুলি কৈ থাকে, আপুনি জানেনে আপোনাৰ দৰে মানুহক মোৰ মানুহজনে খাৰে খাৰে কিনি দিব পাৰে, আপুনি জানে সেইবোৰ কথা। যিটো বিকে কোম্পানীৰ কথা আপোনালোকে কৈ আছে, ভণ্টিয়ে যিখন কাৰ্ড দিয়াৰ কাৰণে ভণ্টিয়ে ভাল পোৱা ল'ৰাটোৰ চাকৰি হৈছে, সেই কোম্পানীটোৰ মালিক এওঁ। মাজনী, এইবোৰ তই কি কৈছ? অঁ দেউতা, মই যি কৈছোঁ একদম সঁচা কথা কৈছোঁ, আপোনালোকে আচলতে মই তেওঁক ভাল পোৱাৰ কাৰণে তেওঁৰ বিষয়ে জানিবলৈকে বিচৰা নাছিল, তেওঁৰ ঘৰত আজিলৈকে আপোনালোকে ভৰ্তি পোৱা নাই, সেইকাৰণে তেওঁৰ বিষয়ে আপোনালোকে একোৱেই নাজানে। মই আপোনালোকক বাৰে বাৰে কৈছিলোঁ, আপোনালোক এবাৰ তেওঁৰ ঘৰলৈ যাওক, তেওঁক এবাৰ চাই আহক, তেওঁৰ বিষয়ে অকণমান অনুসন্ধান কৰক, কিন্তু আপোনালোকে মোৰ কথা একেবাৰে নুশুনিলে, মই ভাল পোৱাৰ কাৰণে তেওঁ বেয়া বুলি ভাবি ল'লে। মাজুজোৱাই, এইবোৰ মাজনীয়ে কি কৈছে, এইবোৰ কি সঁচা কথা নেকি? অঁ দেউতা, আপোনাৰ ছোৱালীজনীয়ে যি কৈছে সেইবোৰ সকলো সঁচা কথা। মোৰ দেউতাৰ এটা সৰু কোম্পানী আছিল, দেউতাৰ বয়স হৈ অহাৰ লগে লগে দেউতাই সকলো মোৰ ওপৰত দায়িত্ব দি দিলে, আৰু মই সেই কোম্পানীটোকে বহুত কষ্ট কৰি এইখিনি পোৱাইছোঁহি। আচলতে ময়ো আপোনালোকক বহুতবাৰ কৈছিলোঁ মই আপোনালোক মূৰ্খলৈ বলক, কিন্তু আপোনালোকে মোক কেতিয়াও গুৰুত্ব নিদিলে, আপোনালোকৰ ছোৱালীজনীয়েও কৈছিল তাইকো আপোনালোকে গুৰুত্ব নিদিলে। টকা পইচাৰ সকলো নহয় দেউতা, মই বি কে কোম্পানীৰ মালিক হৈও মই আপোনালোকৰ লগত মাতৃ মানুহৰ দৰে থাকিব বিচাৰোঁ, সকলো মানুহৰ লগত মিলিব পৰাকৈ মই দুখীয়া হৈ থাকিব বিচাৰোঁ। কথাতে কথা এষাৰ আছে নহয় দেউতা, মানুহৰ টকা পইচা যিমানেই নাথাকক কিয় চকু সদায় মাটিৰ পিনে থাকিব লাগে। আপোনালোকে যিহেতুকে মোৰ বিষয়ে একো জানিবই নিবিচাৰে, মইনো আপোনালোকক জোৰ কৰি কেলে কওঁ নিজৰ কথা, সেইকাৰণে ইমান দিনে একো নোকোৱাকৈ আছিলোঁ।
ময়ো তেতিয়াহলে সঁচা কথাটো কৈ দিওঁ। ডাঙৰ জোঁৱাই আৰু মাজু জোঁৱাইক ঘৰলৈ মাতিবলৈ মই কৈছিলোঁ। মোৰ কথামতে মালাই তোমালোকক ঘৰলৈ নিমন্ত্ৰণ দিছিল আৰু ডাঙৰ জোঁৱাই মালাৰ কথা তুমি নাহিবৰ কাৰণেই মই তোমাক নিজেই নিমন্ত্ৰণ দিছিলোঁ। মোৰ ডাঙৰ ছোৱালীজনীক মই নিজেই পচন্দ কৰি বিয়া দিছিলোঁ আৰু মোৰ মাজু ছোৱালীজনীয়ে তাই নিজেই পচন্দ কৰি বিয়া হৈছিল। মোৰ সৰু ছোৱালীজনীক বিয়া দিয়াৰ আগতেই মই এইটোৱে চাব বিচাৰিছিলোঁ মোৰ দুজনী ছোৱালীৰ ভিতৰত কোনজনী ছোৱালী সুখত আছে। এইকেইদিনতে মই সকলো উত্তৰ পাই গ'লোঁ। কিন্তু মাজু ছোৱাই তুমি যে ইমান ধনী মানুহ মই কেতিয়াও গম পোৱা নাছিলোঁ। মই এইটো কথা ভালদৰে বুজি পালোঁ। মোৰ মাজু ছোৱাই দুখীয়াৰ দৰে থাকিব পাৰে কিন্তু মোৰ ডাঙৰ ছোৱালীজনীতকৈ মোৰ মাজু ছোৱালীজনী বেছি সুখত আছে। ডাঙৰ বাবা, অকল টকা পইচা থাকিলে নহ'ব, দুইজনৰ মাজত ভালপোৱা থাকিব লাগিব। যিটো বস্তু মোৰ মাজু ছোৱালীজনী মাজু ছোৱাইৰ মাজত আছে, সেইকাৰণে মই সিদ্ধান্ত লৈছোঁ মালাই যিটো ল'ৰাক পচন্দ কৰিছে তাৰ লগতে তাই বিয়া হ'ব। সেই ল'ৰাটো চাকৰি থাকক বা নাথাকক, এইটো দেখোন ডাঙৰ কথা হৈ যাব। এতিয়া মই যদি ক্লায়েণ্টজনলৈ এই বিয়া দিব নোৱাৰোঁ তেনেহ'লে মোৰ চাকৰিতে গুচি যাব। দেখোন দেউতা, আপুনি যদি নিজেই সিদ্ধান্ত ল'ব পাৰে আমাকতো কেলৈ মাতিছিল? তেতিয়াহ'লে আমি যাওঁগৈ ইয়াৰ পৰা। ডাঙৰ ছোৱাই, তুমি ইয়াত থাকিলেও থাকিব পাৰা, গ'লেও যাব পাৰা, মই তোমাক একো নকওঁ, সেইটো তোমাৰ নিজৰ ইচ্ছা। ডাঙৰ ভিন্দ, আপোনাক যদি কেতিয়াবা চাকৰি প্ৰয়োজন হয় আপুনি মোৰ ওচৰলৈ আহিব, মোৰ কোম্পানীত কেতিয়াও ঘোষ নচলে। সেইকাৰণে কওঁ, কোনো মানুহক নজনা নুশুনাকৈ কেতিয়াও অপমান কৰিব নালাগে। কিলা, এতিয়া তোমাৰ চকুৰ আগতে যাক ভিক্ষাৰী বুলি হাঁহি আছিলা সেই কোটিপতিৰ মালিক হ'ল। শুনিছা, তুমি এতিয়াই মাজু জোঁৱাইৰ ওচৰত ক্ষমা খোজা, তুমি তেওঁৰ লগত বহুত বেয়া ব্যৱহাৰ কৰিছিলা। তুমি এইবোৰ কি কৈছা? সি দেখোন মোতকৈ সৰু। সৰু হ'লেও তুমি ক্ষমা খুজিবই লাগিব। হ'ব দে মাজনী, সি চৰি ক'ব নালাগে, সি বহুত লাজ পাইছে।